দুধনৈত প্লাষ্টিক পথৰ শুভ উদ্বোধন। যি সময়ত পেলনীয়া প্লাষ্টিকে আৱৰ্জনাৰ সৃষ্টি কৰি পৰিৱেশ প্ৰদূষিত কৰিছে, সেই সময়তে পেলনীয়া প্লাষ্টিকেৰে পথ নিৰ্মাণ কৰি এক নতুন কাৰিকৰী পদ্ধতি উদ্ভাৱন কৰিছে গড়কাপ্তানী বিভাগে। গোৱালপাৰা জিলাৰ দুধনৈৰ ডামৰাত পেলনীয়া প্লাষ্টিকেৰে নিৰ্মাণ কৰা হৈছে ৰাজ্যৰ দ্বিতীয় পকী পথ। অসম মেঘালয় সংযোগী 1.8 কিলোমিটাৰ দৈৰ্ঘৰ নৱনিৰ্মিত এই পথটো শুভ উদ্বোধন কৰে দুধনৈৰ বিধায়ক দীপক কুমাৰ ৰাভাই। উল্লেখযোগ্য যে বিটুমিনৰ সৈতে 8% প্লাষ্টিক মিহলাই নিৰ্মাণ কৰা হৈছে এই পথটো। দুধনৈ ডামৰা পথটোৰ উপৰিও গোৱালপাৰা জিলাত 70 কিলোমিটাৰ দৈৰ্ঘৰ প্লাষ্টিকেৰে নিৰ্মিত আন এটা পকী পথ গড়কাপ্তানী বিভাগে নিৰ্মাণ কৰি আছে। কৰিলে কি হয়, আমাৰ বৰষুণৰ পানী, যিটো বৰষুণৰ পানী এনে আমাৰ এনে সাধাৰণতে যদি আমি বিটুমিনৰ লগত যদি কামটো কৰোঁ তেতিয়াহ'লে পানীখিনি তলত পাজ হৈ পেলাই মাটিটো নরম করে দিয়ে, তার ফলত মানে হেভি লোডৰ গাড়ি গলে সেইটোত মানে রাস্তা ফাটার চান্স থাকে। কিন্তু ওয়াশ প্লাস্টিকত যদি যদি করে তার পানিখিনি তলত মানে সুরকি না যায়, তার ফলত রাস্তার লংজিভিটিটো ভাল হয়। তো সরকারটো একদম খুব ধুনিয়া পদক্ষেপ, কারণ কিয় প্লাস্টিকটো হাজার হাজার বছর মাটিত যদি পড়ে থাকে সেটো কোনোদিন মানে জাহ না যায়, মানে হজম নহয়। তো এই ক্ষেত্রে এই পেলনীয়া প্লাস্টিকখিনি লৈ পেলাই বিটুমিনৰ লগত মিক্স কৰি পেলাই যিটো টেকনলজিৰে এই ৰাস্তাখিনি নিৰ্মাণ কৰাৰ কাম কৰিছে, এইটো খুব ধুনীয়া কনচেপ্ট আৰু এই কনচেপ্টৰ দ্বাৰাই ৰাস্তাটো লংজিভিটি হ'ব।